তিনিচুকীয়া জিলাৰ মাকুম সমীপৰ হাফজান চাহবাগিচাৰ 13 নং লাইনৰ নিবাসী প্ৰধান মোৰা নামৰ লোকজনৰ কোভিডত আক্ৰান্ত হৈ মৃত্যু হোৱাৰ খবৰ বিয়পি পৰাৰ লগে লগে সমগ্ৰ অঞ্চলটোৰ বাগিচাখনত এক ভয়াৱহ পৰিস্থিতিয়ে বিৰাজ কৰিছে। জানিব পৰা মতে মৃত ব্যক্তিজনৰ কিছুদিন ধৰি জ্বৰ কাহত আক্ৰান্ত হৈ থকাত স্থানীয় আশাকৰ্মীয়ে হাফজান স্বাস্থ্য কেন্দ্ৰত স্বাস্থ্য পৰীক্ষা কৰিবলৈ পৰামৰ্শ দিয়ে যদিও ব্যক্তিজনে ব্যক্তিগত চেম্বাৰত কেৱল দৰৱ গ্ৰহণ কৰি অঞ্চলটোৰ মুক্ত বজাৰে সমাৰে ঘূৰি ফুৰিছিল বুলি স্থানীয় ৰাইজে অভিযোগ কৰে। ফলত অগোপনীয়তাৰ কাৰণে বৃহস্পতিবাৰে ব্যক্তিজনৰ মৃত্যু হয়। উল্লেখনীয় যে চাহবাগিচা অঞ্চলত সজাগতাৰ অভাৱ আৰু অসাৱধানতাৰ ফলত এতিয়া সকলোৱে শংকিত হৈ পৰিছে। কোভিড বিধি উলংঘা কৰি বহু চাহ বাগিচাসমূহৰ দিনৰ 11 বজাৰ পিছতো শ্ৰমিকক কামত লগোৱাৰ দৃষ্টিগোচৰ হৈছে। ক্ৰমশঃ গাঁও আৰু চাহ বাগিচাসমূহলৈ কোভিডৰ দ্ৰুত সংক্ৰমণ হোৱা পৰিলক্ষিত হৈছে। চাহ বাগিচাখনৰ সচেতন শ্ৰমিকসকলে বাগান কৰ্তৃপক্ষৰ লগতে আদিবাসী ছাত্ৰ সংগঠনক চাহ বাগিচাসমূহৰ লাইনে লাইনে কোভিডৰ ভয়াৱহতাৰ বিষয়ে সজাগ কৰিবলৈ আহ্বান জনাইছে। মানে কাল কি শর্মা ডাক্তার ঠিন যাই রে আমি বল না বড় মানে তো আমি মানে সোমার দিন দাস আশা করি মেরে তো বলে যে চেক আপ মানে বলম যাই বল হ্যাঁ তো কাল লোক পারি আমি উঠি কাছে দোকান দিন আমি চেক আপ যাই রে না যাব বল ঘর গেলে কখন কি যাব ওটা আমি বল না বড় মানে তো তার পিছে শর্মা কে দেখালে আমি কাহা যাই রে ওটা বল না বড় হ্যাঁ শর্মা কে দেখালে ন কি ডেট ডেট কব কব কে রহে 19 প্রধান মুড়া কেতনা ডাঙর কি উমর কেতনা হয় মোটামুটি ওগের ঘরে আর কে কে আহে ও একলা থাকতে রে হাফজানকে কোন লাইন লাগে এটা 13 নম্বর লাইন এ বস্তি মারো কারু পাই হয় নাকি মাকুমৰ পৰা ৰাতুল ডেকা ৰিপৰ্ট অসম টুডে।